নলবাৰীত নবুৱাৰীয়ে সাজিলে বিশ্বখনিকৰ বিশ্বকৰ্মাৰ মৃন্ময় মূৰ্তি। এগৰাকী নবুৱাৰীৰ হাতৰ পৰশত প্ৰাণ পাই উঠিল বিশ্বকৰ্মা মূৰ্তি। মৃন্ময় শিল্পীয়ে সজাৰ দৰেই বিশ্বকৰ্মাৰ মূৰ্তি সাজি দেখুৱালে এগৰাকী নবুৱাৰীয়ে। অহা সোমবাৰে ৰাজ্যজুৰি পালন কৰা হ'ব বিশ্বখনিকৰ বিশ্বকৰ্মা পূজা। বিশ্বকৰ্মা পূজা উপলক্ষে ৰাজ্যৰ বিভিন্ন প্ৰান্তত মৃন্ময় শিল্পীসকলে মূৰ্তিত অন্তিম পৰশ দিয়াত ব্যস্ত হৈ পৰিছে। ব্যতিক্ৰম নহয় নলবাৰী জিলাৰ বৰজাৰৰ বোৱাৰী অনুপমা শৰ্মা। অনুপমাই সৰুৰে পৰা পিতৃগৃহত মৃন্ময় মূৰ্তি নিৰ্মাণ কৰাত তেওঁৰ পিতৃক সহায় আগবঢ়াই আহিছিল। এইবাৰ স্বামী গৃহত একক প্ৰচেষ্টাত তেওঁ সাজি তুলিলে পাঁচটাকৈ বিশ্বকৰ্মাৰ মূৰ্তি। বহুত সৰুৰ পৰাই কৰি আহি আছোঁ, নাজানো কেতিয়াৰ পৰা কৰিছোঁ, ঠিক ধৰি ক'ব নোৱাৰি আৰু। মই ইমানমান বয়সৰ পৰা কৰিছোঁ সেইটো ক'ব নোৱাৰোঁ। ঘৰত এনেকুৱা পৰিৱেশ আছিল? আছিল, দেউতাই কৰিছিল, দেউতাৰ লগতে চাই চাই ষ্টেপ বাই ষ্টেপ শিকি শিকি আহি আহি আজি এই পৰ্যায়টো পাইছোঁ। এইবাৰে প্ৰথম আহিছিল, বহুতকেইটা আহিছিল, কিন্তু নোৱাৰোঁ বুলি পেলাই মই পাঁচটা কৰিলোঁ। মাক ফোন কৰি সুধোঁ, মা মই হাতী বনাব নাজানো। মায়ে কৈছে ডাঙৰ কথা নহয়, চাংকিখন বনাই লওঁ, তাৰপিছত যেনেকৈ যেনেকৈ মই কৈ যাম তেনেকৈ তেনেকৈ কৰি যা বুলি কওঁতে মায়ে ফোনটো লগাই ধৰি দিওঁ। মায়ে কৈ থাকে, মই কৰি থাকোঁ। এইফালে শাহু মা থাকে, শহুৰ থাকে, ছাপৰ্ট কৰি থাকে, পবিত্ৰ দা থাকে, কয় কি মই মাটি মাৰি দিম বা তুমি এটা বান্ধা, তোমাৰ হাতত যদি জোৰ নাই মই বান্ধি দিম। তেনেকৈ পবিত্ৰ দাও বান্ধি দিছে, মাটি মাৰিছে, তেওঁ অৰহৰ মোৰ লগত কষ্ট কৰি আছে। তেনেকৈ এই পাঁচটা কৰি উলিয়ালোঁ আৰু প্ৰথম প্ৰথম বুলি নিজৰো এটা উৎসাহত, মাহঁতেও উৎসাহ দিছে, ঘৰখনত চবেই উৎসাহ দিছে, বা বংশৰ মানুহবিলাকেও বন্ধু বান্ধৱীবিলাকেও চবে উৎসাহ দিছে তই পাৰিবি তই পাৰিবি। এই ক্ষেত্ৰত তেওঁ পৰিয়ালৰ তৰফৰ পৰাও যথেষ্ট সহযোগ লাভ কৰিছে। নিজেই দিনৰ ভাগত সময় উলিয়াই মূৰ্তি নিৰ্মাণৰ কামত তেওঁ ব্যস্ত হৈ পৰিছিল। ইতিমধ্যে তেওঁ সাজি তোলা মূৰ্তিৰ অৰ্ডাৰো লাভ কৰিছে। অকল মূৰ্তি বনোৱাই নহয়, এওঁ গল্প প্ৰবন্ধ সেইবিলাকো লিখে। আমি প্ৰথম এওঁক যেতিয়া চাব যাওঁ, প্ৰত্যেককে তেওঁ একোখন আমাক তেওঁ লিখা কিতাপ দিছিল, তেতিয়াই তাৰমানে মোৰ মানে খুব ভাল লাগি গ'ল। এতিয়া আৰু টিকটক বনায়, তাৰপিছত তেওঁ গল্প প্ৰবন্ধে দেউতাকক কৈ আছে, মানে শহুৰ দেউতাক কৈ মানে কৈ আছে এওঁ যে দেউতা মই এখন কিতাপ উলিয়াম এতিয়া, তেওঁ লিখি থৈ দিছে। তাৰমানে দেউতাকে কৈছে হ'ব, কিমানমান পঢ়িব, এওঁ কৈছে যে 26,000 পঢ়িব। দেউতাকে কৈছে হ'ব, মই তোমাক দি দিম। এইবাৰে প্ৰথম শূন্যৰ পৰা দেখিছোঁ আৰু সেইকাৰণে মই বিৰাট মানে তেওঁৰ ওচৰতে মই বহি থাকোঁ আৰু কওঁ যে তোমাক মই চাহ ভাতৰ চব যোগান ধৰিম, তুমি মাত্ৰ মোক কৈ থাকিবা, আহি আহি তেওঁক তাৰমানে এই কৰি থাকোঁ। ময়ো শিকিছোঁ, মই এটা গণেশো বনাইছোঁ, এওঁক দেখি দেখি এটা গণেশ বনাইছোঁ। মোৰ বিৰাট মানে বিক্ৰী মানে মই নকলোঁ, ইনকাম চ'ৰ্চৰ কাৰণে নহয়, তেওঁ যে কিন্তু বিক্ৰী কৰিলে যেতিয়া ইয়াৰ পৰা যাব ন মোৰ বিৰাট দুখ লাগি যাব। মই কৈ আছোঁ এতিয়া দিনটো আহি আহি চাইয়ে থাকোঁ, যেতিয়া ইয়াৰ পৰা গুচি যাব সেইখিনি ঠাই শূন্য হৈ যাব নহয়, খুব বেয়া লাগিব তাৰমানে। আৰু সদায় মানে আহি সেৱা কৰি থাকোঁ আৰু, আৰু তেওঁক কওঁ যে তুমি তোমাক মই আশীৰ্বাদ দিছোঁ, মই বহুত ছেটিছফাইড তোমাৰ কাৰণে, তুমি আৰু আগুৱাই যোৱা, তুমি যি কৰিবৰ মন যায় এইবিলাক তুমি কৰি থাকা। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।